সাৱধান সাৱধান। ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালাদেৱৰ ৰচিত এটা অতি অৰ্থবহ কবিতা সাৱধান সাৱধান। কবিতাটিৰ ৰচনাকাল 1948 চনৰ 10 আগষ্ট। স্থান তামোলবাৰী চাহ বাগিচা। মোৰ অতিকৈ প্ৰিয় এই কবিতাটি আবৃত্তি কৰিবলৈ প্ৰয়াস কৰিছো। সাৱধান সাৱধান, সুবিধাবাদীৰ দল, তোৰ মিছা হ'ব কৌশল, ৰাইজৰ তই সেৱা চুৰ কৰি বঢ়াব খুজি চব, শিল্পী তই সৰল মনৰ, শিল্পী তই অমল প্ৰাণৰ, বিমল গানৰ কি বুজিবি কিয় ওলাই নিৰ্মল সৃজন, জনতাক ভৰা চল চাতুৰীৰ, আলাহতে গজা কোৱা ভাতুৰীৰ, স্বৰূপ ওলাই গৈ তই হাতে হাতে পাবি ফল, সেই ৰসপোৱাৰ দল তই জনা নাই, তই যাক ভাব মূৰ্খ জনতা, মূঢ় জনতা, ৰূঢ় জনতা বুলি, যাৰ হব খোজ স্বয়ং সিদ্ধ নেতা, সেই জনতা আজি প্ৰবুদ্ধ হ'ল। কৌপিনধাৰী মহাফকীৰৰ সঞ্জীৱনৰ উদ্বোধনৰ বোধন মন্ত্ৰ, নাই যোৱাও নাই যোৱাও এনেই বিফল, ঘৃণিত তোৰ অহংকাৰৰ নেতৃত্বাভিমান, জনতাই তোৰ স্বৰূপ চিনিছে, সাৱধান সাৱধান। শত শতাব্দীৰ আন্ধাৰ আঁতৰি যায়, আজি জনতাই অৰুণ আলোক পায়, অগ্ৰগতিয়েই মহিমূৰ কৰি অত্যাচাৰীৰ দল, নিজৰ মনৰ নিজেই গৰাকী হ'ল, মহাজনতাই মহাশক্তিৰ মহাসন্ধান পাই, বুকুত বান্ধিলে চক্ৰৱৰ্তী শত সম্ৰাটৰ, বিশ্ববিয়পা নৱৰ্জুনৰ, পৃথিৱীৰ এই প্ৰদক্ষিণৰ স্বপ্ৰণোদিত আত্মনিহিত বল, সেই অস্বাৰ্থ ক্ষমতা অৰ্থ লোভীয়া অন্ধ, মই জানো তই জনসেৱকৰ মুখা পিন্ধ, যি ত্যাগ কৰিলে তিনিগুণ লাভ পাৱ, আগদুৱাৰেদি তাকে তই পাছদুৱাৰেদি গৈ মদে ভাতে ভোজ খাৱ, ৰাষ্ট্ৰনীতিৰ সমাজনীতিৰ ৰাজনীতিৰ অৰ্থনীতিৰ তোৰ থৈ দেখো পোৰা জ্ঞান, জনতাৰ পূজাৰ ভাওদি ভাওদি নেদেখুৱাবি, ঘৃণিত তোৰ অহংকাৰৰ নেতৃত্বাভিমান, জনতাই তোৰ স্বৰূপ চিনিছে, সাৱধান সাৱধান।